नमस्कार बंधु बान्धवी सकल आमार राखीफल चेनेलटुलै आपोनालोकक स्वागतम जनाइछु। आजि मय आपोनालोकर कारणे लै आहिछु एल नामर लोकसकलर 2021 सनर सम्पूर्ण राखीफल हितान्तु। प्रेम शिक्षा टका स्वास्थ्य भाग्य आरु भविष्यत आरु कर्म केनेधरणे पार हबो सुन्दरभावे जानि लब पारिबो। शुभ बार शुभ तारीख शुभ रंग आरु शुभ संख्या आरु लगते शुभ माह कि हबो सुन्दरभावे आजि आपोनालोके एइ भिडिअटोर जुगेदि जानिब पारिबो। जदि भिडिअटो भाल लागे आपोनालोके लाइक एटा करि आमार मनोबल बहाबो आरु आपोनालोकर बन्धुबर्गर लगत शेयार करि तेओलोककु उपकृत करिब। आरु जदि आपोनालोकेओ आपोनालोकर नामटोर बिषये जानिब बिचारे बा आपोनालोकर राखिटोर बिषये 2021 सनटो केने हबो जानिब बिचारिले मोक तलत कमेन्ट करि जनाब पारे। मय इयार पिसर भिडिअटोते आपोनालोकर कारणे লৈ আহিবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে আহক আমি বেছি দেৰি নকৰি আৰম্ভ কৰোঁ। প্ৰথমতে আমি জানি ল'ব লাগিব যে এল নামৰ লোকসকলৰ ৰাশি কি হ'ব। এল নামৰ লোকসকলৰ ৰাশি হ'ব মেঘ ৰাশি। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ এই নতুন বছৰটোৰ প্ৰথম ভাগতেই কিছু উন্নত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পাব। প্ৰায়বোৰ কামতে সফলতা লাভ কৰিব পাৰিব আৰু নিজৰ পছন্দৰ মতে যিকোনো কাম এইবাৰ আপোনালোকে বাছি লোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব পাৰে কিন্তু ছেপ্টেম্বৰ মাহৰ পৰা স্বাস্থ্যৰ উন্নত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সঠিক চিকিৎসা লাভ কৰিব পাৰিব আপোনালোকে এইবাৰ আৰু লগতে চিকিৎসা বিজ্ঞানৰ ক্ষেত্ৰতো অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। এল নামৰ জাতক জাতিকাসকলৰ প্ৰেমৰ ক্ষেত্ৰত এইবাৰ সফলতা লাভ কৰিব পাৰিব বা প্ৰেমৰ প্ৰস্তাৱ প্ৰেৰণ কৰিলে আপোনালোকে সফলতা পাব। প্ৰেমত বিবাহৰ আশা দেখিবলৈ পোৱা যাব পাৰে। কেৰিয়াৰৰ ক্ষেত্ৰতো অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত বিনিয়োগ কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে এই বছৰটো সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব আৰু উপকৃত লাভৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। এইবাৰ আপোনালোকৰ কৰ্মক্ষেত্ৰত ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহৰ পৰা কিছু সচেতনতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ছাত্ৰ ছাত্ৰীসকলে যাতে ভুল পথে নাযায় তাৰ প্ৰতি সাৱধান হোৱাটো দৰকাৰ। জুন মাহৰ পৰা নতুন কোনো গৃহ বা ভূমি ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰে। পিতৃৰ কথাৰ মতে এইবাৰ আপোনালোকে চলিবলৈ চেষ্টা কৰিব লাগিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সামাজিক ক্ষেত্ৰত এইবাৰ কিছু সাৱধানেৰে আগভাগ লোৱাটো দৰকাৰ। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰিব পাৰিব। নতুনকৈ আজি আপোনালোকে বা এই বছৰটো আপোনালোকে যদি নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহটো খুব শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশতো অনুকূল প্ৰভাৱ দেখিবলৈ পাব আৰু কিছু কিছু ক্ষেত্ৰত মত বিৰোধ হোৱাটো স্বাভাৱিক কথা বুলি ক'ব পৰা যায়। এল নামৰ লোকসকলৰ শুভ বাৰ হ'ব শুক্ৰবাৰ। শুভ তাৰিখ হ'ব 1, 6, 9 আৰু 16। শুভ সংখ্যা হ'ব 2 আৰু 6। শুভ ধাতু হ'ব সীষা। সুন্দৰভাৱে বুজি পালে এল নামৰ লোকসকলৰ 2021 চনৰ সম্পূৰ্ণ ৰাশিফল শিতান্তু। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ নমস্কাৰ।